এখন রেস্টুরেন্ট হয়, ইয়াৰ রেস্টুরেন্টত আমি ভাত খাবলৈ যাম। এতিয়া বহুত গরম, কাপড় পিন্ধিব পৰা নাই, কেচি গেঞ্জি পিন্ধি আহিছো। এনে মোৰ ফ্ৰেণ্ড দছপালো হৈ আছে গেঞ্জি পিন্ধি। দেখিছে আনি কেনেকুৱা লাগিলে লাঞ্চ? মজা, নমস্কাৰ, ৱেলকাম টু ববিতাস কুকিং টুৰ এণ্ড ব্লগ। আজি ভিডিঅ'টো ইয়াৰ পৰা আৰম্ভ কৰিম বুলি ভাবিছোঁ। এফালে ওলাই আহিছোঁ, আমাৰ লগতে ৰাণীহঁতো আহিছে, কিবা কিনিবলৈ গৈছে দোকানলৈ, পাণ কিনে নেকি তাই, মিঠা পাণ। আৰু আমি অৱশ্যে অথনিতে ওলালোঁ, কমে 9টামান বজাতে দুলীয়াজানৰ পৰা ওলাইছোঁ আৰু অৰুণাচললৈ বুলি গৈ আছোঁ। অৰুণাচলৰ আমি ক'ত যাওঁ, কি কৰোঁ, সেইখিনি আপোনালোকক সকলো দেখুৱাই থাকিম। আৰু দুলীয়াজানৰ পৰা আহি অকণমান তিনিচুকীয়াত সোমালোঁ। তিনিচুকীয়াত সোমাই এতিয়া এই অকণমান NS 37ত ৰৈছোঁহি, তাইও সেই পাণ লয় বোলে। পালি পাণ? নাই, এতিয়া পাণ নেপালে বুলি ৰাণী হাই এটা কৰি দে, হাই এটা কৰি দে। হাই বগা বগা ওলাইছে এতিয়া একেবাৰে গৈ অৰুণাচলত লগ পাম। কালি হলদি আছে যিহেতু, সেইবাবে আজি ওলাই আহিছোঁ। আৰু এইফালে এওঁলোকে গাড়ী দিয়া সকলোবোৰ নামি গৈছে নিজৰ নিজৰ কামত। যশফালে পাছ বনাব গৈছে, এওঁ কিবা ল'ব গৈছে, ৰাণীয়ে কিবা ল'ব গৈছে, মই গাড়ী বহি আছো। আৰু NS 37ত নামিছিলো, অলপ সময় ৰৈছিলো তাত। আমাৰ তিনিচুকীয়াতে বহুত দেৰি হ'ল, আমি লৰালৈকে মই আপোনালোকক জাষ্ট ভিডিঅ'টো আৰম্ভ কৰিলো বুলি একো জনালো। আৰু এতিয়া সেই গাড়ীত অকলে বহি আছো, ভাবিছো ঠাণ্ডাকে কওঁ, কাৰণ গাড়ীত সকলোৱে কথা পাতি অহাৰ লগত আপোনালোকক কোনো ধৰণৰ কথা পাতিব পৰা নাই। ভাবিছো এতিয়া অকণমান গাড়ীত বহি থাকোঁতে আপোনালোকক জনাই দিওঁ। আমি নাম চাই আহিছো, আইফালে যশপাল পাছ বনাই দিলে। যশপাল পাছ হ'ল, এইটো পাছ হৈ গ'ল, ৰেডি, পাছ ইজ ৰেডি, থেংক ইউ। যশপালে গৰমত গৈ মেলি পাঁচ বনাই আনিছে, ৰাণীও কিবা কিবি ল'ব গৈছে। গাড়ীত বস্তু ঢেৰ আছে, তথাপিতো তাই আৰু ল'বলৈ গৈছে। চবৰে গাড়ীত গ'লে এনেই কিবা কিবি চপাই থাকিব মন যায়, টোপনি ধৰিছে, কিন্তু চবৰ লগত কথা পাতি আছো যেতিয়া শুবলৈও মন যায়, কাৰণ জাৰ্ণিটো এনজয় কৰিবলৈ ভাল লাগে। আপোনালোকে ভিডিঅ'টো চাই থাকক, মই সকলোখিনি দেখুৱাম। এখন নতুন আজি ৰিজৰ্টত যাম, আৰু লগতে এখন নতুন ধাবা হয়, কাম লজিঙো আছে তাত। মই সকলোখিনি আপোনালোকক তাত গৈ জনাই আছো, কাৰণ আপোনালোকক দেখুৱাৰ লগতে কৈ থাকিলে আপোনালোকে বুজি পাব, আৰু চাইও ভাল পাব, শুনিও ভাল পাব। ব'লক তেন্তে ভিডিঅ'টো এনেদৰে আৰম্ভ কৰি থাকিম, ৰাস্তাত য'ত যেনেকে পাৰো। আৰু কমেও আধা ঘণ্টামান বাট যোৱাৰ পাছত, মানে নামচাই গেটৰ পৰা আমি আৰু আধা ঘণ্টামান বাট যোৱাৰ পাছত আমাৰ হোটেল আহি আমি পাইছিলোহি, মানে আমাৰ গন্তব্য স্থান। লৰালৈকে সকলোবোৰ কথা আপোনালোকক জনাব পৰা নাই, সেইবাবে মই দুখিত, কাৰণ আমি আজি এদিনৰ বাবে থকাকৈ আহিছিলোঁ নামচাইলৈ। আৰু নামচাই নলং বুলি এঠাই আছোহি, একদম ৰাস্তাৰ কিনাৰতে হোটেলখন। আপোনালোকক সকলোখিনি মই দেখাম, আজি ৰাতিটো থাকিম, তাৰপিছত আপোনালোকক লগ পোৱাৰ লগতে সকলোখিনি ভালদৰে জনাম। আৰু এইখনেই হৈছে হোটেল LD, মানে লাঞ্চ ডেট ফুল ফৰ্মটো ক'বলৈ গ'লে। আৰু এইফালে তেওঁলোকৰ মেনেজাৰ বুলি ক'ব লাগিব। তেখেতৰ নামটো হৈছে শিৱাজী দত্ত, তেওঁ তিনিচুকীয়াৰ হয়। আৰু LD হোটেলত, মানে লাঞ্চ ডেটত, তেওঁ মেনেজাৰ লগতে সকলোখিনি চোৱা চিতাও কৰে। আৰু আপোনালোকক কোনোবা এইফালৰ পৰা গ'লেও, বাহিৰৰ পৰা আহিলেও তেওঁ কণ্টেক্ট কৰিব পাৰিব। তেওঁৰ নাম্বাৰটো মই ডেছক্ৰিপশ্যনত দি দিম, আৰু বুকিঙৰ কাৰণে তেওঁৰ লগতে কণ্টেক্ট কৰিবলৈও হ'ব। আৰু ৰিচেপশ্যনত গান বাজি থকাৰ লগতে আৰু নতুন নতুন গেষ্ট আহি আছিলে, অলপ হুলস্থুল হৈ আছে, আৰু লগতে অলপ ইকো হৈ আছিল, কথা বতৰাবোৰ অলপ ক'বলৈ দিগদাৰ হোৱাত মই আপোনালোকৰ ওচৰলৈ ভইচ অভাৰ দি ভিডিঅ'টো লৈ আহিব লগা হৈছে। আৰু সেই ফৰ্মেলিটিজখিনি পূৰা কৰি আমি নিজৰ নিজৰ ৰুমলৈ গ'লো। ফাৰ্ষ্ট ফ্ল'ৰত আমাৰ ৰুম আছে, আৰু সকলোখিনি দেখুৱাবলৈ মোৰ লগতে আপোনালোকক ওপৰলৈ লৈ যাব লাগিব। ব'লক, এইটো যশপালতো আছে 107। যশপাল ৰুম ঠিকে আছে, ৰাণী ঠিক, ইহঁতত অলপ পটাপট দেখাই দিছোঁ। এয়া 106, ধুনীয়া ভিউ, হোৱা ঠিকে আছে, ৰাস্তা কিনাৰতে একদম। আৰু এইটো আছে ৰাণীহঁতৰ ৰুম। অকণমান কেতিয়াবা বিল্ডিঙৰ কাৰণে ৰুমবোৰ অলপ তেয়াৰ বেকা কৰিব লগা হয়, বা কিছুমান সকলোবোৰ ৰুম স্কুৱাৰ শ্বেপত নহ'ব পাৰে, সেইকাৰণে অকণমান বেলেগ বেলেগ হয়। আৰু বাকী আমাৰ ৰুমটো কেনেকুৱা চাই লওঁ। আৰু এইটো 106 আমাৰ নাম্বাৰ। আৰু এইটো আপোনালোকক দেখুৱাম, বলক, এই দেখিছে, এইখন এখন ধুনীয়া বেড দিয়া আছে, মস্ত ডাঙৰ বিছনা। আৰু এইফালে একদম ৰাস্তাৰ ভিউ, ৰাস্তাৰ কিনাৰতে। আৰু এইফালে দিয়া আছে LCD, পানী, টেলিফোন, ইলেক্ট্ৰিক কেটলি, সেইবোৰ দেখিছে, সকলো আছে। আমি এতিয়া বস্তু থৈ দিছোঁ, আৰু বস্তু খোলাৰ আগতে ভাবিছোঁ পটাপট ৰুমটো দিলোঁ। আৰু ধুনীয়াকৈ ইয়াত আছে, ৰাণীহঁতৰ তাতো বেলেগ আছে, আমাৰ ইয়াতো এই বেলেগ আছে। বস্তু থৈছোঁ এতিয়া। আৰু ইয়াত চাওক, আপোনালোকে মোক গোটেইখন দেখিছে নহয়, একদম ফ্ল'ৰৰ পৰা একদম ওপৰলৈকে পূৰা গ্লাছ। আৰু সেই ৰাস্তা কিনাৰতে এয়া একদম, এইটো হাইৱে, হাইৱে কিনাৰতে আছে। ইয়াত দেখিব, এয়া চাওক, হোটেল LD লিখা আছে। আৰু আপোনালোকে এইখিনি জনাব বিচাৰিম, LD মানে হৈছে লাঞ্চ ডেট, আৰু এইখন টক্সিটা। আৰু এই ৰাস্তাটো যে দেখিছে, এই ৰাস্তাটোৱেদি সোমাই গ'লে টক্সিটা পায়। ইয়াৰ পৰা ৱাকিং ডিষ্টেঞ্চ একদম 1 কিলোমিটাৰতে পাই যাব বুলি কৈছে, আমি খোজকাঢ়ি যাব পাৰিম বুলিও কৈছে তেওঁলোকে। আৰু এইফালে এয়া সৰুকৈ এখন শ্বেল্ফ আছে, এইফালেও যাব পাৰি চাগে ক'ৰবালৈ। আৰু এইফালে বেলকনি আছে, মই মানুহজনক মাতি যদি আনি দেখাব পাৰোঁ আপোনালোকক দেখুৱাই দিম ভালকৈ। আৰু এইখন দেখিছে ন, শ্বেল্ফ এখন আছে, মই কৈছোঁ ইয়াত কিবা কিবি থ'ব পাৰি। আৰু ৰুম, আৰু
LDR টক্সিটা ওচৰা চুকি আছে ইয়াত আপোনালোকে টক্সিটা চাবলৈ আহিলে ইয়াত থাকিব পাৰিব কিহৰ কাৰণে মই আপোনালোকক জনাই দিম ভাবিছোঁ হোটেলখনো আপোনালোকক দেখাই দিওঁ আপোনালোকৰ সুবিধা হ'ব আৰু ইফালে লৰালৰিকৈ বাথৰুমটো সোমায়ে সেই মিৰৰখন আছে বেচিন আছে মই ওলাইছোঁ চিধা আৰু এইফালে দেখিছে সকলোবোৰ আছে গিজাৰ যি যি লাগে বাথৰুমটো বিশেষ দেখাবলগীয়া একো নাই মুঠতে এটা ধুনীয়া ৰুম বৰ্তমান ৰুম ক'বলৈ গ'লে বহুত ভাল লাগিছে এইটো আৰু এইটো এটা ৰুম হ'ল তেওঁলোকৰ 101 এইটো পটাপট দেখাই দিওঁ বোলো এইটো 101 এটা ধুনীয়া ৰুম জাস্পালতে এইটো ৰুম চেঞ্জ কৰিব নেকি অকণমান সেইটো কাৰণে এইটো ৰুমো চাইছে ইয়াতো এনেদৰে আছে একদম এই ৰাস্তা বহিবলৈ একদম ধুনীয়াকৈ এনেকৈ বেঞ্চ টাইপৰ বনাই থোৱা আছে ইয়াতো সেই একে বৰ ধুনীয়া ৰুমবোৰ বহুত পচন্দ হৈছে ইয়াতো বিছনাখন যথেষ্ট ডাঙৰ আর তেওঁলোকৰ এইখন ৰেষ্টুৰেণ্ট হয় ইয়াৰ ৰেষ্টুৰেণ্টত আমি ভাত খাবলৈ যাম এতিয়া লাঞ্চ কৰিবলৈ তেতিয়া আপোনালোকক দেখুৱাম আৰু সোমাই চিধা আপোনালোকে ইয়াত ৰিচেপশ্যন আছে ধুনীয়াকৈ ধুনীয়াকৈ এইটো লবিও আছে লগতে সৰুকৈ আৰু ইফালে চাগে ক'বলৈ বাহিৰলৈ যাব পাৰি এইবোৰ ৰুম আছে আৰু কিবা কিবি বাহিৰলৈ গ'লে এইবোৰ কিবা কিবি আছে আৰু আমি আহি কৈছোঁ লাঞ্চ ডেটত আহি পালোহি আৰু ইমানটো বহি আহিছোঁ তথাপিতো আকৌ বহিছোঁ কিন্তু এই বহিবলৈ মন নাই যে গৰমতহে ফেন চলাই দিছে ফেনখন বন্ধ কৰি ললোঁ আমাৰ 106 আৰু 107 ৰুম বুকিং আছিল ৰাণীহঁতৰ ৰুম ৰুমটোত অকণমান কিবা কৰোৱা ওলালে নেকি নাজানো মানে এতিয়াকৈ এই 101 এইটো ৰুমত আহিছে একদম দেখিব ৰিচেপশ্যনৰ এই ফ্ৰণ্টত সেইটো দেখাইছিলোঁ এতিয়া অলপ আগতে আপোনালোকক আৰু তাতে তেহেঁতি চিফ্ট কৰিছে আমি 107 আছোঁ আমাৰ তাত ৰুমৰ একো অসুবিধা নাই আৰু বাকী আপোনালোকক মই এইখিনিতে জনাব বিচাৰিম আৰু ইতিমধ্যে কৈছোঁ LD মানে লাঞ্চ ডে হোটেল লজিং আৰু আছে আছে আৰু তাৰ কিনাৰেদি টক্সিটালৈ সোমাই যাব পাৰি টক্সিটা যিখন নতুনকৈ ৰিজৰ্ট খুলিছে নামচাইৰ ওচৰতে নাংলুং বুলি তাৰ অৰুণাচলৰ আবেলি সময় যাম বুলি ভাবিছোঁ এটা কাম কৰোঁ মই অকণমান ওপৰলৈ তেওঁলোকে ৰুমত সোমাই লওক কথা কৈ আছে কাৰণে অকণমান দিগদাৰ হৈছে চ' অকণমান ইয়াত গেষ্ট থাকিলে ইকো হৈ থাকে ৰুমবোৰ কথা পাতিবলৈও দিগদাৰ হয় বলো অকণমান ৰুমলৈ গৈ আছোঁ ভালো ইয়াতো গেষ্ট আছে আপোনালোকে এইখিনিতে জনাব বিচাৰিম মই যিখন টক্সিটাৰ ৰিজৰ্ট সেইখনলৈ আমি এতিয়া আবেলি যাম আবেলি ইয়াৰ তাৰপিছত গধূলি ভিউটো পাম সেইকাৰণে দুইটা ভিউ এনজয় কৰিবৰ বাবে আমি অকণমান দেৰিকৈ যাম ইয়াতে এতিয়া সেই লাষ্ট ডেটৰ মানে LD হোটেলৰ যিখন ৰেষ্টুৰেণ্ট দেখাইছোঁ তাতে আমি এতিয়া ভাত খাম আপোনালোকে তালৈও লৈ যাম সেইকাৰণে ৰেষ্টুৰেণ্টৰ ভিতৰখন এতিয়া দেখুৱা নাই যেতিয়া আমি খাবলৈ যাম একেবাৰে তাতে দেখুৱাম আৰু LD হোটেলৰ যিজন অৰ্ণাৰ তেওঁৰ টক্সিটাৰো অৰ্ণাৰ হয় হোটেলখনো বনাইছে যাতে কোনোবা কেতিয়াবা টক্সিটাত আহিলেও ফুৰিবলৈ থাকিব লগা হ'লে থাকিবও পাৰিব সেই আৰু মই এতিয়া আকৌ ওপৰলৈ উঠি আহিলোঁ আমাৰ কৰিডৰলৈ আৰু আপোনালোকে কথাখিনি আধা আধা কোৱা হৈছে কাৰণ ইমান ইকো হৈছে ডিষ্টাৰ্ব হৈছে সেইকাৰণে মই কোৱা নাই তেওঁলোকৰ হোটেলখনত এই LD হোটেলত 4টা AC ৰুম আছে আৰু 4টা নন AC ৰুম আছে মই ফোন নাম্বাৰটো ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে সুধি কথা পাতি ল'ব হোটেলৰ প্ৰাইচবোৰ বহুত বেছি নহয় বহুতেই ভাল বহুত চাফা একদম নতুনকৈ বনোৱা গম পাই দেখিলে ৰুমবোৰ আহল বহল বিচনাবোৰ মস্ত ডাঙৰ ডাঙৰ দেখি বাথৰুমবোৰ বহুত চাফা অকণমান বাথৰুমটো সৰু হ'লেও একদম চাফা আৰু মানে হৈ যায় আৰু এদিনৰ কাৰণে বহুত ভাল ৰুম পাইছোঁ বহুত ভাল হোটেল পাইছোঁ বহুত ভাল লাগিছে আহি থাকিও আৰু মানে যিখিনি আমি ভাবিছিলোঁ ভয় লাগি আছিলে কিবা কিবা হ'ব লজ বা ধাবা কৈছে সেইটো কাৰণে চিন্তা লাগি আহিছে কিন্তু অহাৰ লগে লগে ৰুমত সোমাই চবেই ভাল পাইছে ভাল পাইছা নে হেৰা পানী নামিবলৈ ৰেডি হৈ লৈছে গৰমো আজি টেম্পাৰেচাৰো আছে নথকা নহয় ঘামি গজামি অৱস্থা নাই প্ৰথমতে ভোক লাগিছে ভাতটো খাই লওঁ ব্ৰেকফাষ্ট যিহেতু ভালকে কৰা নাই বাকী সেই মই আপোনালোকক জনাই দিলোঁ তেওঁলোকৰ মানে হোটেল LD 4টা নন AC ৰুম আছে আৰু 4টা AC ৰুম আছে দাম কিটা সেই 3000 AC কিটাত আৰু নন AC কিটাত 2400 আৰু বাকী আপোনালোকে কথা পাতি ল'ব এতিয়া বেলেগ দেখাবলৈ একো নাই ইয়াত মই যিখিনি দেখাবলৈ আছে ক'বলৈ আছে আপোনালোকক ক'লো আৰু যদি মই পাৰোঁ ব্লগ একেটাতে লৈ আহিব চেষ্টা কৰিম যদি দীঘলীয়া নহয় মানে ভিডিঅ'টো আৰু যদি নহয় মই দুটা বেলেগ বেলেগ ভিডিঅ' লৈ আহিম হোটেল LD আৰু টক্সিটাৰ আপোনালোকে চাই ভাল পাব বুলি মই তেনেকেইটাৰে কৈছোঁ এতিয়া তেনে বোলো বাৰু বাকী ক'বলগীয়া একো নাই আমি এতিয়া লাঞ্চ কৰিব যাম অকণ ফ্ৰেছ হ'লো সিহঁতি ফ্ৰেছ হ'লো তেওঁলোকেতো হ'লেই আমি দুজনী হ'বলৈ আছে আকৌ আপোনালোকক লগ পাম কি কম কি নাই সকলোখিনি দেখুৱাই থাকিম বহুত গৰম কাপোৰ পিন্ধিব পৰা নাই দেই কেঁচি গেঞ্জি পিন্ধি আহি আছো এনে মোৰ ফ্ৰেণ্ড জছপালো আহি আছে গেঞ্জি পিন্ধি জছপালো দেখিছে ৰ'দ পৰিছে একদম কেলে আহিছিলি তহঁতে গৰমত ফুৰিবলৈ তহঁতৰ উৎপাত লাগিছে গৰমত আহিছে এইকেইটা ফুৰিবলৈ আৰু এতিয়া চব আৰু এইখন এনেকুৱা ৰেষ্টুৰেণ্ট ৰাণীটো গৰম লাগিছে ঠাণ্ডা লাগিছে গৰম লাগিছে মোৰ ইমান ঠাণ্ডা লাগিছে চাওক ইহঁতৰ ঠাণ্ডা লাগিছে জছপালৰ ঠাণ্ডা লাগিছে এওঁ ঠাণ্ডা লাগিছে বৰ গৰম আৰু
আৰু দুপৰীয়া খাবৰ বাবে আমি নিৰামিষ থালি অৰ্ডাৰ দিছিলোঁ, মানে ভেজ থালি অৰ্ডাৰ দিছিলোঁ, কাৰণ ৰেষ্টুৰেণ্টবিলাকত থালি ৰেডি হৈয়ে থাকে আৰু বহুত ভোকো লাগি আছিল। আৰু লগতে আমি স্মক পৰ্ক আৰু বইল পৰ্কো দিছিলোঁ। আৰু এই নিৰামিষ থালিখনত, মানে ভেজ থালিখনত, টোপোলা ভাতৰ লগতে ভেন্দি ভাজি, শাকো এখন ভাল ভাজি আৰু অলপমান পিটিকা আৰু এখন শাকৰ বহুতেই টেষ্টি জোল দিছিল। আপোনালোকে ভাবিব পাৰে টোপোলা বুলি কৈছে, কিন্তু টোপোলাত দিয়া নাই, একেই বস্তু মেৰিয়াই দিয়া নাই মাথো। যিহেতু বহুতে ভোক লাগি আছে, এতিয়া একদম ৰবলে মন নাই, লৰালৰিকৈ খাই লওঁ। আৰু এইফালে মোৰ প্লেটখন এনেদৰে মই সজাই লৈছো, যি যি মোক লাগে, আৰু বাকী ভাল লাগিলে আৰু অলপ লৈ পিনে খাম, লৰালৰিকৈ খাই লওঁ দেই। আৰু এই যে বাতিত মই লৈ শাকৰ জোল অলপ খাইছো, আৰু আপোনালোকক যে দেখাইছিলো থালিখনত শাকৰ জোলকণ, বহুতেই টেষ্টি হৈছিল খাবলে। অৱশ্যে অকল শাকৰ জোলকণেই নহয়, কলবোৰ খাবলৈ বহুতেই ভাল হৈছিল। আৰু আপোনালোকে গলে লাঞ্চ ডেটত এবাৰ, মানে এল ডিত নোখোৱাকে কেতিয়াও নাহিব, বহুতেই টেষ্টি খোৱা বোৱাবোৰ। আৰু ইয়াত দেখিছে নহয়, এল ডি মানে লাঞ্চ ডেট হোটেলত আমি দুপৰীয়া সাজটো খাই ললোঁ, প্লেট একদম চাফা আৰু খাবলৈ বহুতেই টেষ্টি হৈছিলে। অলপ পাছত আকৌ আপোনালোকক লগ পাইছো, ৰ'ব হাতখন ধুই লওঁ। আৰু ইয়াতো আহিলে আপোনালোকৰ খেলা ধূলাৰ ব্যৱস্থা কৰি থৈছে তেওঁলোকে। ৰাণী কেনেকুৱা লাগিলে লাঞ্চ? মজা, এতিয়া লিখা আছে লাঞ্চ ডেট। মই ভাবিছোঁ এইটো ভিডিঅ' আপোনালোকৰ ওচৰ পৰাই ইয়াতে বিদায় লওঁ, কাৰণ ভিডিঅ'টো নহ'লে বহুতেই বেছি দীঘলীয়া হৈ যাব। আৰু এই জনাইছিলোঁ আপোনালোকক টক্সিটা আৰু লাঞ্চ ডেটৰ, মানে এল ডি হোটেলৰ ভিডিঅ' বেলেগ বেলেগে লৈ আহিলে আপোনালোকে চাইও ভাল পাব। আৰু ইয়াৰ পাছৰ ভিডিঅ'টোত আৰু বাকীখিনি মই দেখুৱাম, আমি টক্সিটালৈ গৈছিলোঁ আৰু তাৰ সকলোখিনি আপোনালোকক জনামো। আৰু আশা কৰিম আপোনালোকে ভিডিঅ'টো, মানে এইটো ভিডিঅ' চাই নিশ্চয় ভাল পালে। আৰু যদি চাই ভাল পায়, লাইক কৰিবলৈ, কমেণ্ট কৰিবলৈ, শ্বেয়াৰ কৰিব নাপাহৰিব। আৰু যিসকলে নতুন মোৰ চেনেলটো চাবলৈ আৰম্ভ কৰিছে, তেওঁলোকে ছাবস্ক্ৰাইব নকৰাকৈ উভতি নাযাব। তেন্তে আজিলৈ আহিছোঁ, এইটো ভিডিঅ' ইমানতে সামৰিছোঁ। আকৌ ইয়াৰ পাছৰ ভিডিঅ'টোৰ সৈতে অতি সোনকালে আপোনালোকৰ লগ পাই প্ৰতিশ্ৰুতি। বাই বাই।